অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ দক্ষতা সম্পন্ন মেধাৱী ছাত্ৰ ছাত্ৰীসকলক আজি বিশ্বৰ বুকুত প্ৰতিষ্ঠা লাভ কৰাৰ ক্ষেত্ৰত নতুন দিগন্ত ঘোষণা কৰিছে। গতিকে সেইবাবে মোদী ডাঙৰীয়াই যিখিনি বৰঙণি, এই বৰঙণিখিনি আমি উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে কেতিয়াও পাহৰিব নোৱাৰোঁ। মই সৰু এটা এক্সাম্পল দিওঁ। ব্ৰহ্মপুত্ৰ নদীৰ পৰা কংগ্ৰেছে 60 বছৰ ৰাজত্ব কৰি পেলাই 3খন দলং বনালে, যোগীঘোপা, ভোমোৰাগুৰি আৰু শৰাইঘাট, 60 years and 3 bridges অভাৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ। আৰু মোদী ডাঙৰীয়াই তেখেতৰ 10 বছৰ কাৰ্যকালত 8খনকৈ নতুন দলং সম্পূৰ্ণ কৰাৰ উপৰিও নিৰ্মাণৰ কাৰ্য আৰম্ভ কৰিলে। কংগ্ৰেছে 60 বছৰ ৰাজত্ব কৰি 6খন মেডিকেল কলেজ বনালে অসমত, ডিব্ৰুগড়, গুৱাহাটী, শিলচৰ, তেজপুৰ, বৰপেটা আৰু যোৰহাট, 6খন তেখেতৰ 60 বছৰ। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 10 বছৰত 24খন মেডিকেল কলেজ বনালে। লগত অহা যি কেইগৰাকী ব্যক্তি, আমি তেখেতসকলক মঞ্চৰ কাষলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। কমলেশ বৰ্মা আৰু তেখেতৰ লগৰীয়াসকলক আমি মঞ্চৰ কাষলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। আৰু গৌতম দে, ভোটত চৌদা নাই, ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদীৰ লগত চৌদা কৰক, নৰেন্দ্ৰ মোদীক জিকাওক, আজি নৰেন্দ্ৰ মোদী জিকাব। তেখেতৰ কাৰ্যকালতে অসমত 1948 চনত প্ৰথমখন চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় প্ৰতিষ্ঠা হৈছিল গুৱাহাটীত, লোকপ্ৰিয় গোপীনাথ বৰদলৈ যেতিয়া অসমত। এতিয়াও বহুত কৰিবলগীয়া আছে, তেওঁলোকে কৰি যাওক, আগবঢ়াই নিয়ক, আমাৰ ৰাজ্যখনৰ লগতে দেশৰো উন্নতি হওক, এই যথেষ্ট আশা আমাৰ। আৰু আমি বহুত মানে বিশ্বাস আশা সততাৰে আমি এই চৰকাৰখনতে ভোট দি জয়যুক্ত কৰাৰ আমাৰ যথেষ্ট প্ৰচেষ্টা আছে। ভাল কাম মানে গোটেই জীৱনটো ভালেই কাম কৰি আছে। ছাত্ৰ সংখ্যা প্ৰথম হৈছিলে, তাৰপিছতে আছো, কিহেও নোৱাৰিলে ছাত্ৰ সংখ্যা, এতিয়া বিজেপিকে আৰু নোৱাৰে, কি বেয়া হ'ল নেকি? মতদাতা খুট নিৰ্ণয় কিয়া হে? তেজে শ্ৰীৰাম, মতদাতা খুট নিৰ্ণয় কিয়া হে? আৰু এই চুনাও মে বড়ি ভাৰী সংখ্যা মে জিত হ'ব। অপজিশন তো আমি, অপজিশন কা কুছ নহি রহা আমি। ভারতীয় জনতা পার্টি ভোট দিব লাগে। আৰু এই নির্বাচনের যোগেদি ভারতীয় জনতা পার্টি আগন্তক দিনত ভারতবর্ষের 140 কোটি 84 লাখ লোকৰ বাবে কি লক্ষ্য স্থির কৰিছে,